অন্য এটা ব্রেকিং নিউজ লৈ আহিছো। বিশাল ফুকন সুমি বৰাৰ পিছত এইবাৰ অন্য এগৰাকী সুন্দৰী মহিলা প্ৰবঞ্চক ট্ৰেণ্ডিংলৈ আহিছে। কিয়নো ট্ৰেণ্ডিংত বৰ্তমান সময়ত সুন্দৰী মহিলা প্ৰবঞ্চক এইবাৰ মাইনাও ব্ৰহ্ম নামৰ এগৰাকী মহিলাই 100 কোটি টকা লুণ্ঠন কৰি পলাতক হৈ থকাৰ তথ্য পোহৰলৈ আহিছে। এই মুহূৰ্তত সবিশেষ জনাম। আমি জনাই আছো এটা ব্ৰেকিং নিউজ, সুমি বৰা বিশাল ফুকনৰ পিছত এইবাৰ ট্ৰেণ্ডিঙত আছে মাইনাও ব্ৰহ্ম। মাইনাও ব্ৰহ্ম নামৰ এগৰাকী সুন্দৰী মহিলাই আত্মগোপন কৰিছে, 100 কোটি টকা আত্মসাত কৰি 100 কোটি টকা লুটি আত্মগোপন সুন্দৰী মহিলাৰ। 8,000ৰো অধিক লোকে মাইনাও ব্ৰহ্মৰ ওচৰত জমা থৈছিল ধন। অধিক লাভৰ প্ৰলোভনেৰে ধন সংগ্ৰহ কৰিছিল মহিলাগৰাকীয়ে। বাক্সাৰ মুছলপুৰত আন এক সুমি কাণ্ড পোহৰলৈ আহিছে। এইবাৰ উজনি নহয়, এইবাৰ বাক্সাৰ মুছলপুৰত ওলাইছে আন এগৰাকী সুমিৰ দৰে ঘটনা। সংঘটিত কৰা এগৰাকী মহিলা মাইনাও ব্ৰহ্ম নামৰ এগৰাকী মহিলাৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে। মহিলাগৰাকীয়ে নিজৰ পাণ তামোলৰ দোকানতে খুলি লৈছিল কাৰ্যালয়। কোটি কোটি টকা লুণ্ঠনেৰে বৃহৎ অট্টালিকাও নিৰ্মাণ কৰিছিল মাইনাও ব্ৰহ্মই। ক্ৰয় কৰিছিল বহু স্থানত মাটিৰ লগতে বিলাসী বাহনো। খবৰ এই মুহূৰ্তত জনাই আছো। গ্ৰাহকক বেংকৰ ভুৱা চেক দলিল দেখুৱাই প্ৰবঞ্চনা কৰিছিল মাইনাও ব্ৰহ্ম নামৰ ভুৱা প্ৰবঞ্চকগৰাকীয়ে। মুছলপুৰ আৰক্ষী থানাত ইতিমধ্যে ভুক্তভোগীয়ে দাখিল কৰিছে এজাহাৰ। সুমি বৰা বিশাল ফুকনৰ পিছত মাইনাও ব্ৰহ্ম এই মুহূৰ্তত দৃশ্য দেখুৱাম। ৰাজ্যত ট্ৰেডিঙৰ নামত যি লুণ্ঠন, সেই লুণ্ঠন চলি আছে। কিন্তু স্ক্ৰীণত আপোনালোকে দেখিছে এইগৰাকী হৈছে মাইনাও ব্ৰহ্ম। বিশাল ফুকন সুমি বৰাৰ পিছত এইবাৰ প্ৰবঞ্চক মাইনাও ব্ৰহ্মই সমগ্ৰ ৰাজ্য জোকাৰিছে। বাক্সাৰ মুছলপুৰৰ এইগৰাকী মাইনাও ব্ৰহ্মই অধিক লাভৰ আশাত প্ৰায় 8,000ৰো অধিক গ্ৰাহকৰ পৰা লুটিছিল ধন। আমাৰ হাতত কিছু দৃশ্যও আছে, আপোনালোকে দেখিছে স্ক্ৰীণত। অধিক লাভৰ আশাত প্ৰায় 8,000ৰো অধিক গ্ৰাহকে এই মহিলাগৰাকীৰ ওচৰত কোটি কোটি টকা জমা কৰিছিল। প্ৰবঞ্চক মাইনাও ব্ৰহ্ম নামৰ সুন্দৰী মহিলাগৰাকীয়ে গ্ৰাহকৰ জমা ধনৰ অধিক লাভ দিয়াৰ প্ৰলোভন দেখুৱাইছিল আৰু প্ৰায় 100 কোটি টকা আত্মগোপন কৰি পলাতক অৱস্থাত আছে এইগৰাকী মাইনাও ব্ৰহ্ম। সম্প্ৰতি 100 কোটি টকা লুটি পলাতক অৱস্থাত আছে সুন্দৰী মহিলাগৰাকী। আপোনালোকে স্ক্ৰীণত দেখিছে সুন্দৰী মহিলা মাইনাও ব্ৰহ্ম পলাতক, 100 কোটি টকা আত্মসাত কৰি আত্মগোপন কৰিছে এইগৰাকী মাইনাও ব্ৰহ্মই। উপায়ন্তৰ হৈ গ্ৰাহকসকলে নিশাৰ ভাগত বাক্সাৰ সদৰ মুছলপুৰ আৰক্ষী থানাত মাইনাও ব্ৰহ্মৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। নিশাৰ ভাগত দৃশ্য আমি দেখুৱাই আছো মাইনাও ব্ৰহ্মৰ বিৰুদ্ধে কেনেধৰণে এজাহাৰ দাখিল কৰা হৈছে। পৰৱৰ্তী সময়ত বাক্সা আৰক্ষীয়ে এই সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিব। প্ৰবঞ্চক মাইনাও ব্ৰহ্মই জমা ৰখা ধনৰ বাবে গ্ৰাহকসকলক বেংকৰ ভুৱা চেক দিছিলে, দলিল দি বিশ্বাস দিছিল গ্ৰাহকসকলক সেই সময়ছোৱাত। মুছলপুৰৰ এখন পাণ তামোলৰ দোকানী ৰূপে পৰিচিত এগৰাকী মাইনাও ব্ৰহ্ম আৰু এই পাণ তামোলৰ দোকানী মাইনাও ব্ৰহ্ম এতিয়া 100 কোটি টকা লুটি বৃহৎ অট্টালিকা নিৰ্মাণ কৰিছে। বিভিন্ন অঞ্চলত মাটি, বিভিন্ন সা সামগ্ৰী সম্পত্তি হিচাপে নিৰ্মাণ কৰি বৰ্তমান সময়ত পলাতক। কোটি কোটি টকা লুটি আত্মগোপন কৰা মাইনাও ব্ৰহ্মৰ স্বামীৰ এতিয়া বিলাসী জীৱন। পত্নীৰ প্ৰবঞ্চনাৰ ধনেৰে স্বামীয়েও বিলাসী গাড়ী লোৱাৰ অভিযোগ প্ৰবঞ্চনাৰ বলি হোৱা গ্ৰাহকসকলে এই অভিযোগ উত্থাপন কৰিছে। আজিৰ পৰা প্ৰায় 10 বছৰ পূৰ্বে গ্ৰাহকে মাইনাও ব্ৰহ্মৰ ওচৰত টকা জমা থোৱা দৃশ্য আমাৰ হাতত আছে। সেয়া দৃশ্য আপোনালোকে স্ক্ৰীণত দেখিছে। আজিৰ পৰা প্ৰায় 10 বছৰ পূৰ্বে গ্ৰাহকে মাইনাও ব্ৰহ্মৰ ওচৰত টকা জমা থোৱা এক্সক্লুচিভ দৃশ্য আমাৰ হাতত। আনৰ টকাৰে নিজকে বিলীন কৰা মাইনাও ব্ৰহ্মৰ এই ফটোখন বৰ্তমান সময়ত আপোনালোকে দেখিছে আৰু দৃশ্যও দেখিছে। আমি দেখুৱাই আছো স্ক্ৰীণত দেখিছে এগৰাকী তামোল পাণৰ দোকানী কি ধৰণে 100 কোটি টকাৰ মালিক হৈ গ'ল। কিয়নো মালিক বুলিয়েই ক'ব লাগিব, 100 কোটি টকা আত্মসাত কৰি বৰ্তমান সময়ত পলাতক অৱস্থাত আছে এইগৰাকী মাইনাও ব্ৰহ্ম। সুমি বৰা পলাতক,
আরক্ষে ধরিব পৰা নাই। মেঘালয়ত আত্মগোপন করে আছে বলে তথ্য আসছে। লাস্ট লোকেশন মেঘালয়ের নংপ, কিন্তু বর্তমানে আজি কুপতি ধরিব পৰা নাই সুমি বৰাক। বিশাল ফুকন জেললৈ গল স্বপ্ননীল দাস, বর্তমানেও আরক্ষী জিম্মাত। কিন্তু এইবার পোহরলৈ আসছে আন এক সুমি কাণ্ড। এগারী সুন্দরী মহিলা স্ক্রিনত দেখিছে, সুন্দরী মহিলার যি সুন্দরতা বা সৌন্দর্যত ভুল না যাব, কিয়নো ভুল গলে আপুনি পড়িব পারে বিপদত, এয়া আমি দেখাইছো। এয়া হয়েছে মাইনা ব্রহ্ম নামৰ এগৰাকী মহিলা। এই মহিলাগৰাকীয়ে এগৰাকী পান তামোলৰ দোকানী, পান তামোলৰ দোকান দি জীৱন নিৰ্বাহ কৰা এগৰাকী সাধাৰণ মহিলা বুলিয়ে ক'ব লাগিব। কিন্তু এই সাধাৰণ মহিলাগৰাকীৰ মুখত ভুল না যাব। এই মহিলাগৰাকীয়ে প্ৰায় 8,000ৰো অধিক গ্ৰাহকৰ 100 কোটি টকা লুটি বা আত্মসাত কৰি বৰ্তমান সময়ত আত্মগোপন কৰি আছে বুলি জানিব পৰা গৈছে। 8,000ৰো অধিক গ্ৰাহকক ঠগিছে, প্ৰবঞ্চনা কৰিছে এইগৰাকী, এই প্ৰবঞ্চক মাইনা ব্ৰহ্ম। স্ক্ৰীণত আমি দেখুৱাই আছো দৃশ্য, আপোনালোকে দেখিছে সুমি বৰা বিশাল ফুকনৰ পিছত মাইনা ব্ৰহ্মক লৈ বৰ্তমান সময়ত ৰাজ্যজুৰি চলিছে চৰ্চা। 8,000ৰো অধিক লোকে মাইনাৰ ওচৰত ধন জমা থৈছিল। অধিক ধনৰ যে লাভৰ প্ৰলোভন দিছিল মাইনা ব্ৰহ্মই, বাক্সাৰ মুছলপুৰৰ এই তামোল পাণৰ দোকানী মাইনা ব্ৰহ্মৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। মহিলাগৰাকীয়ে নিজৰ পাণ তামোলৰ দোকানতে এই টকা অধিক লাভত দিয়াৰ যি কাৰ্যালয়, সেই কাৰ্যালয় খুলি লৈছিল। কোটি কোটি টকা লুণ্ঠনেৰে বৃহৎ অট্টালিকাও নিৰ্মাণ কৰিছিল মাইনা ব্ৰহ্মই। আৰু পৰৱৰ্তী সময়ত বিলাসী বাহন, মাটিও ক্ৰয় কৰিছিল বুলি জানিব পৰা গৈছে। গ্ৰাহকক বিশ্বাস দিবলৈ বেংকৰ ভুয়া চেক, দলিল দেখুৱাই প্ৰবঞ্চনা কৰিছিল। মুছলপুৰ আৰক্ষী থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে ভুক্তভোগী গ্ৰাহকে। মন্তব্য আছে আমাৰ হাতত, আগবঢ়াইছো। মানে আশাবাদ দিলা, ই আশা দিয়াৰ পাছত মানে সি এনেকুৱা, আমি এতিয়াতো গম পোৱা হিচাপে এখেতক মানে স্কেমিং কৰা হিচাপে, ইনভেষ্ট কৰা হিচাপেতো এখেতে এনেকুৱা ঠিক সময়ত আছিলে না, সি একদম সাধাৰণ মানুহ আছিলে। সাধাৰণ মানুহ হিচাপে এটা বিজনেছ লৈ আমাক ৰাইজবিলাকক সি এটা মানে আশাবাদ দিলাক। ই আশা দিয়াৰ পাছত মানে সি এনেকুৱা, আমি এতিয়াতো গম পোৱা হিচাপে এখেতক মানে স্কেমিং কৰা হিচাপে আমি গম পালোঁ, যিহেতু মানে যেতিয়া সি বিজনেছ কৰিছিলে তাৰ পইচা বা মানি বুলি আমি তার পকেট দেখাই পাওয়া নাছিল। আমি কি বলে কইছিল দেখেছে তেখেতে মানে হি বিজনেস বলে কইছিলে, বিজনেস তো ঠিক এই সময়ত তো ট্রেডিং এর কথা কইছিল। ই ট্রেডিং এর কারণে গাঁওর মানুষ বিলাক বা অঞ্চলের মানুষ বিলাক তেখেতে কলাক, তার কারণে রাইজ বিলাকে এটা ট্রেডিং করার কারণে এটা কিবা তো দিলাক। ঠিক তেনেকুয়া হি ট্রেডিং এর কারণে রাইজ বিলাকৰ পৰা পয়সা তো লৈ লৈছে, তার মানে এটা লৈ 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 মানে ট্রেডিং তো মরা বলে তেখেতে কয়। ট্রেডিং তো মরা হিসাবে কিমান দিছিলে কিমান দিয়া নাই, হি তেতিয়া মানে মানুহটো পলায়ন হয়, কাকো মানে ফিক্স এটা রিজাল্ট নিদিয়ে এটা মানে। এতিয়া কিমান মান হবো পয়সা? তা পয়সাটো ম্যাক্সিমাম মিনিমাম হিসাবে আমি শুনা হিসাবে মোটামুটি 100 কোটির মানে কাখে পাখে আছে আর মানে। কিমান মানে হৈছিল? মানে 8,000 মানুহ পপুলেশন থোৱাটো আমি গম পাং। 8,000 মান ময়ো আসলো, ময়ো ভিক্টিম হয়ে এটা, মই ভিক্টিম হিসাবে মানে ভিক্টিম বিলাকক মই লগ পালো, ভিক্টিম বিলাকে মোক কলাক ইমানখিনি ভিক্টিম আছে, আজি লগিন মানে পপুলারকে ওলা নাছিলে, কেসটো হওয়ার পিছত মানে পপুলার ওলাই গল, আজি সব কেসটো ওলাই গল। মাইনা কোড আছে আমি এতিয়াতো গম পোৱা নাই, ঠিক তাক পলাতো বুলি আমি গম পোৱাৰ কাৰণেতো আমি আজি মানে প্ৰশাসনৰ কাৰণে আহিব লগা বাধ্য হৈছো আমি। আৰু মাইনা গিৰিকে কি কৰে? মাইনাৰ গিৰিকে একো বিজনেছ নকৰে, এখেতে আমাৰ নিচিনা একদম সাধাৰণ মানুহ হয়, মোৰ গাঁৱৰে মানুহ হয়, তার খমিন স্বর্গিয়ারী হয়, তার একো বিজনেস নাই, তার গাড়ি ঘোড়া সব আছে, হিবুর মই গাঁওর মানুষ হিসাবে মই কবা পারু, তার ফরচুনার আছে, তার গাড়ি নাম্বার মই কবা পারু, স্কর্পিও আছে, ট্রেক্টর আছে, মাটি আছে, বিল্ডিং আছে, অট্টালা আছে, মই সবখিনি কবা পারু, তার মানে গাঁওর মানুষ হিসাবে। ঠিক তেনেকুয়া হি করাপশন করা হিসাবে আমি এটা প্রশাসনের লেভেলত আমি বাধ্যতা হয়ে গেছো। তার মানে মুছলপুর অঞ্চলের মানে মাইনা ব্রহ্ম বলে নাম, পশ্চিম বাংলাবাড়ি গাঁওর হয় তেখেত, তাৰমানে আমাৰ এই গোটেই মানে মুছলপুৰ অঞ্চলৰ বিভিন্ন গাঁৱৰ ৰাইজবিলাকৰ পৰা বিভিন্ন কথাৰে প্ৰলোভন এনেকৈ দি পেলাই তাৰমানে আমাৰ পৰা পইচা, বহুতখিনি পইচা তাৰমানে আমি ভাবিব নোৱাৰোঁ, তাৰমানে 100 কোটিৰো অধিক তাৰমানে আমাৰ পৰা তাৰমানে
তখেতে প্রলোভন দি তারমানে আমার পর আদায় করে লৈছে। তারপর আমাক এনেকে দিম কিবা দিম এনেকে এইবিলাক তারমানে কই পেলাই বহুত বিভিন্ন প্রকার তারমানে প্রলোভন দি পয়সা আদায় করছি তারমানে। তারপর আমি এটা উপায় নাই, এটা তো তখেতে পলাতক অবস্থাত আছে, তখেতর স্বামী খমিন স্বর্গিয়ারী আর তখেত তারমানে মোবাইল নাম্বার বিলাক তারমানে এটা আমি যদি ফোন করো সুইচ অফ পাও তারমানে। তারপর এইখিনি আর কথা তো এই কারণে তারমানে আমি আজি ইয়াত আহিবলে বাধ্য হয়েছো মসলপুর এইটু থানাত, ইয়াতে আমি আজি এজাহার দিছো মাইনাও ব্রহ্ম, তখেত মাইনাও ব্রহ্ম নাম তখেতর উপর।